ওহি বুলি লক্ষ্মী মায়ে গলহাৰ লয়া আকাশ লংঘা দৈত্যইটো সৃজন মই তোক কৰিলো স্বজন মই এই টি জগতৰ মাতা লক্ষ্মী আকাশ কৰিলা সজন শুন পুত্ৰ তোক স্বজন কৰাৰ উদ্দেশ্য মোৰ মহান অলপ দিনতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব চাৰিওফালে কেৱল পানীয়ে পানী কেৱল পানী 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 চাৰিওফালে পানী হলে আমি জীয়াই থাকি পানীৰ মাজত আমি জীয়াই থাকি অসম্ভৱ একেবাৰে শুন পুত্ৰ তোক মই বৰ দিছো তই জল স্থল আকাশ পাতাল এই সকলোতে মুক্ত মনে বিচৰণ কৰিব তোক বিষ্ণুৰ সুদৰ্শন আৰু মহাদেৱৰ ত্ৰিশূলেও তোৰ মৃত্যু ঘটাব নোৱাৰে তোৰ সৰ্বশৰীৰ মই প্ৰজময় কৰি দিম মোৰ আদেশ মতে কাম কৰি যাব লাগিব শুন পুত্ৰ অলপ দিনতে পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব
চাৰিওফালে পানী কেৱল পানীয়েই হ'ব কৃষ্টি সভ্যতা সকলো পানীৰ তলত ডুব যাব বেদ বেদাংগও পানীৰ তলত ডুব যাব ঋষি মুনিসকলে যাগ যজ্ঞ কৰিবলৈ বেদ বেদাংগ একোৱেই নাথাকিব আৰু মহাপ্ৰলয় হ'লে তাৰ পাছৰ কল্পত তহঁত অসুৰবোৰে সাম্ৰাজ্য বিস্তাৰ কৰিব পাৰিবি তেতিয়া তহঁত সব দেৱতাক কয়ো সব দেৱতাক কয়ো উচ্চ আসন পাব পাৰিবি পৰিচয় কি নামেৰে জনাজাত হম মই এই ধৰাৰ তোক মই মোৰ ডিঙিৰ হাড়ৰ পৰা স্বজন কৰিলোঁ আৰু তোৰ মুখমণ্ডল দেখিবলৈ মুখমণ্ডল তোৰ মুখমণ্ডল দেখিবলৈ ঘোঁৰাৰ দৰে গতিকে তোৰ নাম হ'ব হয়দৈত্য তই হয়দৈত্য নামে জনাজাত হবি যা এতিয়া ধুমুহাৰ দৰে নিজ কৰ্তব্যত অগ্ৰসৰ হে মাতৃ পুত্ৰ মোক অমৰত্ব মোৰ অমৰত্ব বৰ দিয়াৰ ক্ষমতা নাই কিন্তু মই তোক যি পদৰ বৰ প্ৰদান কৰিছো সি অমৰত্ব বৰৰ দৰে স্বৰ্গ মৰ্ত্য পাতালৰ কোনো বীৰেই তোৰ মৃত্যু ঘটাব নোৱাৰে পুত্ৰ মোক আৰু এটা কি পুত্ৰ দৈত্যপন্থ বৃদ্ধিৰ কাৰণে মোক এজন বিবাহযোগ্য সুন্দৰী অৰ্পণ কৰা তই ঠিকেই ভাবিছ তেন্তে শুন পুত্ৰ এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতী কন্যা এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান গুণী মানি সুন্দৰী নাৰী আৰু কোনোৱেই নাই তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিনাশ কৰ গ'ল পুত্ৰ তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিবাহ মই আহিলোঁ পুত্ৰ কিন্তু মই তোক আদেশ দিছোঁ তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিবাহ কৰ
কন্যা লক্ষ্মী নন্দনময় নামোর আয় সমগ্র বিশ্ব ব্রহ্মাণ্ড ঘূৰিব মুড়ে স্বর্গৰ দেৱতা মাত্ৰৰ পাতাল ধৰা থলে হ'ব লাগে কম্পনা বন্যা কন্যা সৌন্দৰ্যৰ ৰাণী কৰিব লাগিব মোৰে অৰ্ধাংগী দেখিব বুজিব বিশ্বই দানৱৰ হত্যা এই হয় ভকতি